সীমান্ত বৈশ্য আজি APSC CC 2020 ফলাফল ঘোষণা কৰিছে মই আসাম পুলিশ সার্ভিস র্যাঙ্ক 14 লৈ পেলাই উত্তীর্ণ হলো আজি আমার ঘোষণা ফলাফল ঘোষণা করা মই খুবই আনন্দিত ইয়াতে মই মোর মা দেউতা সদায় সহায় সহযোগিতা আগবঢ়োৱাৰ কাৰণে ধন্যবাদ জনাব বিচাৰোঁ তেওঁলোকে খুবই অনুপ্রেরণা যোগাইছিলে মোর ঘরের সকলো সদস্য মামা মামি জেঠাই জেঠি সকলোকে মই ধন্যবাদ জনাব বিচাৰোঁ আৰু দ্বিতীয়তে মোৰ লগৰ বন্ধু বান্ধৱসকলেও মোক যথেষ্ট সাপোর্ট দিছিলে মোৰ কোচিং চেণ্টাৰৰ ফালৰ পৰাও মই গাইডেন্স ভালেখিনি পাইছিলোঁ আৰু নিজৰ ফালৰ পৰাও মই সদায় মটিভেটেড আছিলোঁ যে সোসাইটিৰ কাৰণে যিহেতু কাম কৰিব লাগে মই সেইখিনি দায়িত্ব মই পালন কৰিব লাগিব সেইটো কাৰণে মই এটা ভাল অথৰিটি এটা ভাল পজিশ্যন এটাত মই আহিব লাগিব সেইটো কাৰণে মই সেইখিনি মোৰ নিজৰ ফালৰ পৰা মটিভেশ্যন আছিলে যে ছচাইটিত সল চেঞ্জখিনি আনিবৰ কাৰণে মই নিজে আগবাঢ়ি যাব লাগিব আৰু তুমি DSP ৰেংকত পাইছা হয় কিমান বিশ্বাস আছে তুমি কেনেদৰে পদবীত হয় মই নিজৰ ওপৰতে সেইখিনি বিশ্বাস আছে যে মই যিখিনি মই দায়িত্ব পাম মই সেই দায়িত্বখিনি ভালকৈ পালন কৰিব পাৰিম আৰু ছচাইটিৰ লগত মিলি একেলগে কাম কৰি ভাল লাগিব আৰু সবকে যাতে সবৰ পৰা সেই সাপোর্টখিনি পাওঁ যাতে সোসাইটিখনৰ ভাল হওক মানুহৰ ভাল হওক সমাজখনৰ যাতে আগবঢ়াই লৈ যাব পাৰোঁ সেইখিনি আশা ৰাখোঁ মই পূৰ্বে APSC যি ফলাফল আছিল যথেষ্ট খেলি মেলি আছিল বা বিভিন্ন সংবাদমানৰ বিভিন্ন কথা ওলাইছিল এইবাৰ ফলাফল নিকা হোৱা বুলি ইতিমধ্যে সকলোৱে কৈছে তোমাৰ কেনেকুৱা অনুভৱ হয় এইবাৰ যিমানখিনি পাইছোঁ মই সকলো ফালৰ পৰাই মই লিগেল আৰু ট্ৰান্সপেৰেণ্ট প্ৰচেছ হৈছে সেইটো কাৰণে মই APSCক ধন্যবাদ জনাব বিচাৰোঁ আমাৰ মোৰ বন্ধু বান্ধৱসকলো বহুতে ভালকৈ পঢ়ি শুনি ভালকৈ আগবাঢ়ি গৈছে সেইটো কাৰণে মই ধন্যবাদ জনাব বিচাৰোঁ এইবাৰ ট্ৰান্সপেৰেণ্ট হৈছে যোনখিনি ডিজাৰ্ভিং কেণ্ডিডেট সেইখিনি পোৱাৰ কাৰণে মোৰ ভাল লাগিছে কাৰণ একেলগে মিলি গোটেইখিনিয়ে কাম কৰিব লাগিব আমি মই তাৰ ৰিজাল্টত খুবেই আনন্দিত সি এটা আশা কৰি আছিল যে মই জীৱনত সমাজৰ হকে দহৰ হকে যদি কিবা এটা ভাল কৰিব পাৰোঁ মোক এটা প্লেটফৰ্ম লাগে আৰু যিটো প্লেটফৰ্ম মই আজি ৰিজাল্টত পালোঁ গতিকে মই খুবেই সুখী গতিকে সেই ক্ষেত্ৰত তাৰ সুখটোৱে আমি বিচাৰিছোঁ আৰু সি দেশৰ হকে দহৰ হকে ভাল কাম কৰি যাওক তাকে তাক মই আমি সদায় প্ৰেৰণা যোগাই আহিছোঁ মোৰ নাম সীমান্ত বৈশ্য আজি APSC CC 2020 ফলাফল ঘোষণা কৰিছে মই আসাম পুলিশ সার্ভিস র্যাঙ্ক 14 লৈ পেলাই উত্তীর্ণ হলো আজি আমার ঘোষণা ফলাফল ঘোষণা করা মই খুবই আনন্দিত ইয়াতে মই মোৰ মা দেউতা সদায় সহায় সহযোগিতা আগবঢ়োৱাৰ কাৰণে ধন্যবাদ জনাব বিচাৰোঁ তেওঁলোকে খুবই অনুপ্রেরণা যোগাইছিলে মোৰ ঘৰৰ সকলো সদস্য মামা মামি জেঠাই জেঠি সকলোকে মই ধন্যবাদ জনাব বিচাৰোঁ আৰু দ্বিতীয়তে মোৰ লগৰ বন্ধু বান্ধৱসকলেও মোক যথেষ্ট সাপোর্ট দিছিলে মোৰ কোচিং চেণ্টাৰৰ ফালৰ পৰাও মই গাইডেন্স ভালেখিনি পাইছিলোঁ আৰু নিজৰ ফালৰ পৰাও মই সদায় মটিভেটেড আছিলোঁ যে ছচাইটিৰ কাৰণে যিহেতু কাম কৰিব লাগে মই সেইখিনি দায়িত্ব মই পালন কৰিব লাগিব সেইটো কাৰণে মই এটা ভাল অথৰিটি এটা ভাল পজিশ্যন এটাত মই আহিব লাগিব সেইটো কাৰণে মই সেইখিনি মোৰ নিজৰ ফালৰ পৰা মটিভেশ্যন আছিলে যে ছচাইটিত সল চেঞ্জখিনি আনিবৰ কাৰণে মই নিজে আগবাঢ়ি যাব লাগিব আৰু তুমি DSP ৰেংকত পাইছা হয় কিমান বিশ্বাস আছে তুমি কেনেদৰে পদবীত হয় মই নিজৰ ওপৰতে সেইখিনি বিশ্বাস আছে যে মই যিখিনি মই দায়িত্ব পাম মই সেই দায়িত্বখিনি ভালকৈ পালন কৰিব পাৰিম আৰু ছচাইটিৰ লগত মিলি একেলগে কাম কৰি ভাল লাগিব আৰু সবকে যাতে সবৰ পৰা সেই সাপোর্টখিনি পাওঁ যাতে ছচাইটিখনৰ ভাল হওক মানুহৰ ভাল হওক সমাজখনৰ যাতে আগবঢ়াই লৈ যাব পাৰোঁ সেইখিনি আশা ৰাখোঁ মই পূৰ্বে APSC যি ফলাফল আছিল যথেষ্ট খেলি মেলি আছিল বা বিভিন্ন সংবাদমানৰ বিভিন্ন কথা ওলাইছিল এইবাৰ ফলাফল নিকা হোৱা বুলি ইতিমধ্যে সকলোৱে কৈছে তোমাৰ কেনেকুৱা অনুভৱ হয় এইবাৰ যিমানখিনি পাইছোঁ মই সকলো ফালৰ পৰাই মই লিগেল আৰু ট্ৰান্সপেৰেণ্ট প্ৰচেছ হৈছে সেইটো কাৰণে মই APSCক ধন্যবাদ জনাব বিচাৰোঁ আমাৰ মোৰ বন্ধু বান্ধৱসকলো বহুতে
ভালকে পড়ি শুনি ভালকে আগবাড়ি গৈছে সেইটো কারণে মই ধন্যবাদ জানাব বিচাৰো এবাৰ ট্রান্সপারেন্ট হৈছে যোনখিনি ডিজার্ভিং ক্যান্ডিডেট সেইখিনি পোৱাৰ কারণে মোৰ ভাল লাগিছে কারণ একেলগে মিলি গোটেইখিনিয়ে কাম কৰিব লাগিব আমি মই তার রিজাল্টত খুবই আনন্দিত সি এটা আশা কৰি আছিল যে মই জীৱনত সমাজৰ হকে দহৰ হকে যদি কিবা এটা ভাল কৰিব পাৰো তা মোৰ এটা প্লেটফৰ্ম লাগে আৰু যিটো প্লেটফৰ্ম মই আজি ৰিজাল্টত পালোঁ গতিকে মই খুবেই সুখী গতিকে সেই ক্ষেত্ৰত তাৰ সুখটোৱে আমি বিচাৰিছোঁ আৰু সি দেশৰ হকে দহৰ হকে ভাল কাম কৰি যাওক তাকে তাক মই আমি সদায় প্ৰেৰণা যোগাই আহিছোঁ